গৰমত টিকা ফটা ৰ'দত আহি ডিমৌ নদীত পৰি আছো চাওক মাই সোমাই আছে দুইজন দেই ওলালে হেল্ল' গাইজ কি খবৰ আশা কৰোঁ সকলোৰে ভাল আৰু লগতে মোৰো ভাল আজি মোৰ লগত আছে এইফালে দিগন্ত আৰু মই তো গৈ আছোঁ ডিমৌ নদী অলপ সাঁতুৰিবৰ কাৰণে ধামাকা গৰম দিছে গৰমত থাকিব নোৱাৰি চাওক কেনেকুৱা খাতৰা গৰম দিছে মানে আহি আছে আমাৰ XUV দাদাৰজনৰ তো লগত যাব টিডিপ এইফালে দিগন্ত যাব মই যাম তো একেলগত গৈ আছোঁ তাত সাঁতুৰি মেলি আজি আপোনালোকক দেখাই থাকিম ভালকৈ ভিডিঅ'টো শেষলৈ চাই থাকিব তো এতিয়া গাড়ীত উঠা হৈ গ'ল আহি চিমেণ্ট দলঙৰ ওপৰ পালোহি তো এইফালে আছে আমাৰ ত্ৰিদীপ মৰাণ এইফালে আছে আমাৰ দিগন্ত ভাই তো গৈ আছোঁ অলপ বহুত দিন হ'ল গৰম দিন তো গৰম দিন অলপ গা চা ধুব লাগে তাত গৈ গা চা ধুম খানা চানা অলপ খাম দেখুৱাম আপোনালোকক এতিয়া আহি পালোহি আমি ডিমৌ নদী সোমোৱা ৰাস্তাটো পাৰ হৈ আহিলোঁ আহি কিনে এখন ধাবা পালোহি মানে খাচী মাংস লগৰকেইটাই খাচী মাংস খাওঁ বুলি কৈছে তো খাচী মাংস বিচাৰি আহিলোঁ এক জেগাত এখন XUVখনত আহিছোঁ এইফালে তো চাওঁ কি আছে নাই সুধি লওঁ আছে নাই খাচী আছে নাই আছে আছে পেটু নাই তো এতিয়া খাচী মাংস আছে বোলে পেটু নাই তো পেটুকে খাম আজি পেটু নাই মাংসকে খাম নেকি ডিমৌ নদী মানে এনেকুৱা ধুনীয়া এটা এনজয় কৰিবলৈ গৈ আছোঁ নহয় তাত নদী এখন আছে তাত গৈ আমি নাচিম গাম ফূৰ্তি কৰিম তো এইফালে চাওক গৈ আছোঁ এতিয়া চাউণ্ডপ্ৰুফ কৰিলে ওপৰত ওলাইছোঁ এইফালে আছে আমাৰ দিগন্ত খাই দি দিয়া এইফালে আমাৰ ত্ৰিদীপ ভাই আহি পাই যাবলৈ হৈ গ'লো এতিয়া ডিমৌ নদীত তো এইফালে চাওক আহি পালোহি কি ধুনীয়া এটা সুন্দৰ ভিউৰ পইণ্টত আপোনালোকক এটা 360 ভিউ দেখাই দিছোঁ ইয়াৰ পাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমাৰে তুমি আদৰি ল'বা পাৰো বতৰা তো এতিয়া ফাইনেলি আহি পাই গ'লোহি ডিমৌ নদী চাওক পাহাৰ নদী তো কি ক'ম আৰু একদম এইয়া আমি খোৱা বস্তু লৈ এতিয়া নদীলৈ নামি গৈ আছোঁ পানী অলপ কমেই আছে কিন্তু হ'লেও কম পানীতে আমি সাঁতোৰা মানুহ কেলৈ আমি সাঁতুৰিবলৈ এজনো নাজানো মানে আমাৰ টীমত থকা এইফালে কেমেৰা আহিছে আজি DSLR কেমেৰা আহি গৈছে এইকেইটা গা ধুবলৈ আহিছে এতিয়া সোঁতত গৰমৰ দিনত গা ধোৱা মজাটোৱে কিবা এটা বেলেগ পুৰা সোঁতত পুৰা সোঁত ইয়াত এতিয়া এডোখৰত সোঁতত ধুই হ'ল এতিয়া আমি এইডোখৰলৈ গৈ আছোঁ এইডোখৰ দেখি আছোঁ তালৈ গৈ আছোঁ গৰমত টিকা ফটা ৰ'দত আহি ডিমৌ নদীত পৰি আছো চাওক মাই গড গৰম দিন নে ঠাণ্ডা দিন একো অনুভৱ হোৱা নাই এইফালে আমাৰ DSLR লৈ কিনে ফটো মাৰি আছে ত্ৰিদীপ ফিল কেনেকুৱা ভালকে কোৱা অনুভৱ নহয় ন ইয়াত আহিলে অসমৰ সকলো ৰাইজকে ইয়ালৈ মাতি দিয়া নিমন্ত্ৰণ জনাইছোঁ সকলোৱে আহিব উপভোগ কৰিব আমাৰ ডিমৌ নদী কেনেকুৱা হয় আৰু কেনেকুৱা লাগিছে কেমেৰা গ'ল আজি মোবাইলো গ'ল এতিয়া হেনো সিহঁতি ডুবকি লগাবলৈ কোনে কিমান টাইম ডুবকি লগাব পাৰে হা দেই আমি দুজন আছো এইফালে আছে আমাৰ দিগন্ত আৰু মই উত্তম তো আমি দুজনে মিলি কেনে এনেকে হিলত ধৰি কেনে ডুবকি লগাম কোনে কিমান টাইম পানীৰ তলত থাকিব পাৰি তাকে চেক কৰোঁ
সোমাই আছে দুইজন দেই এটা ওলালে সি নোৱাৰে কাম নাই তই এতিয়া মই দহত জপিয়াই দিম চাই বন্ধ দেখোন আমি সেই তাৰ পৰা গা ধুই আহি আছিলোঁ তো এইডোখৰটো দেখিবলৈ পূৰা বাম কিন্তু এই জেগাডোখৰত মানে জেচিবিয়ে গাঁত কৰা আছে নে কি নাজানো এনেকুৱা খাতৰা দ মানে পটককেনে আহি কিনে ইয়াত এবাৰ গা ধুই চালোঁ এনেকুৱা খাতৰা দ মানুহ এজন ডুবি যায় মানে তো ইয়াতো গা ধুই চালোঁ গম পোৱা নাছিলোঁ তো একদম লেটেষ্ট কাহিনী হৈ গ'ল একদম চালিয়া হ'ল মানে আমিও বিচাৰি আছিলোঁ ইমান কম পানীত গা ধুবলৈ বেয়াটো খাতৰা দ মানে মই ডুবি যাওঁ মোৰ হাতখনো ডুবি যায় মানে তেনেকুৱা জেগাত গা ধুলোঁ তো মজা লাগিলে এইফালে এই জেগাটো কেনেকুৱা দ চাওক ঢুকিয়ে নাপায়হি কি একদম ডেঞ্জাৰ দেই গাইছ গা চা ধোৱা হৈ গ'ল তো ইয়াৰ পৰা গুচি যাওঁ এইফালে আমাৰ দিগন্ত ভাই গা ধুই হৈ গ'ল এইফালে আমাৰ টিডিপ কেমেৰামেন তো টিডিপেতো আৰু গাটো নুধুলেই মানে কেমেৰা মোবাইল চব তাকে দি থৈ দিয়া আছিলে সি যদি গা ধুই গোটেইখিনি বৰবাদ হৈ যাব চ' তাক গা ধুবলৈ নিদিলোঁ এইফালে আমাৰ দিগন্ত ভাই গা ধোৱা হৈ গ'ল আৰু ময়ো গাটো ধুলোঁ তো বলক গৈ থাকোঁ সেই তাত আমাৰ গাড়ীখন থৈ দিয়া আছে দেখিবলৈ পাইছে চাগে মই অলপ জুম কৰি দিছোঁ এই গাড়ীখন ক'লা গাড়ীখন আমি লৈ আহিছিলোঁ তো সেই গাড়ীখনৰ ওচৰলৈকে আমি যাব লাগিব ইয়াৰ পৰাতো পানী ইমান বেছি দহো নহয় কিন্তু আমি য'ত গা ধুইছিলোঁ মানে ন ডুবিটোত এইডোখৰ মানে বৰ ডেঞ্জাৰ আপুনি চাওক এইডোখৰত কেনেকৈ শিল দেখি আছে সেইডোখৰত শিল দেখিব নাপায় দেখিছেনে তাত মানে খাতৰা দ হয়তো জেচিবিয়ে গাঁত কৰি দিছিলে তাতে আমি গাটো ধুলোঁ তো বলক এতিয়া গৈ গাড়ীত বহোগৈ কাপোৰ চাপোৰ সলাই লওঁ ঘৰত গৈ আপোনালোকক লগ পাই আছোঁ বাই বাই